চাউণ্ড ইঞ্জিনিয়াৰ ভাল, ধুনীয়া ফুটবল খেলে, ক্ৰিকেট বেয়া খেলে খালি, কাৰণ লাষ্ট ক্ৰিকেট মেচখনে সি কেচ মিচ কৰিছে, সেইকাৰণে ক্ৰিকেট বেয়া খেলিছে, কিন্তু ফুটবল ভাল খেলে আৰু ধুনীয়া চাউণ্ড কৰে, আমি একেলগে কাম কৰোঁ। ডিজুৰ কাৰণে হাত চাপৰি মোৰ ভাইটি, থেংক ইউ, আমি একেলগে থাকোঁ গুৱাহাটী। চাউণ্ড ইঞ্জিনিয়াৰ ভাল, ধুনীয়া ফুটবল খেলে, ক্ৰিকেট বেয়া খেলে খালি, কাৰণ লাষ্ট ক্ৰিকেট মেচখনে সি কেচ মিচ কৰিছে, সেইকাৰণে ক্ৰিকেট বেয়া খেলিছে, কিন্তু ফুটবল ভাল খেলে আৰু ধুনীয়া চাউণ্ড কৰে, আমি একেলগে কাম কৰোঁ। ডিজুৰ কাৰণে হাত চাপৰি মোৰ ভাইটি, থেংক ইউ, আমি একেলগে থাকোঁ গুৱাহাটী।